বৰ্তমান উপস্থিত আছো ৰহাৰ দীঘলৰি মিলনপুৰ অঞ্চলত আৰু ভোগালী বিহু যি পৰম্পৰা সেই পৰম্পৰা ৰক্ষা কৰি বৰ্তমান মিলনপুৰ অঞ্চলৰ পাঁচখন গাঁৱৰ ৰাইজে যি ভোগালী বিহু উদযাপন কৰিছে সেই উদযাপনস্থলীত মই বৰ্তমান উপস্থিত আছো আৰু ইতিমধ্যে ভোগালী বিহু পৰম্পৰা ৰক্ষা কৰি যি মেজি প্ৰজ্বলনৰ প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ কৰিছে মই মোৰ সতীৰ্থ সামগ্ৰীক ইয়াৰ পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনালো পাঁচখন গাঁৱৰ ৰাইজ একত্ৰিত হৈ ইয়াতে মিলনপুৰ পথাৰত যি ভেলাঘৰ নিৰ্মাণ কৰিছিল মহামৃত্যুঞ্জয় মন্দিৰৰ আহি ভেলাঘৰ সেই ভেলাঘৰৰ থলীতে বৰ্তমান যি পৰম্পৰা অব্যাহত ৰাখি যি মেজি নিৰ্মাণ কৰি তেওঁলোকে পাঁচখন গাঁৱৰ ৰাইজে এতিয়া মেজি প্ৰজনন কৰিব ওলাইছে মোৰ সতীৰ্থই সামগ্ৰিক পৰিৱেশ দেখুৱাই গৈছে যি পৰম্পৰা সেই পৰম্পৰা ৰক্ষা কৰি ভোগালী বিহু পৰম্পৰা ৰক্ষা কৰি তেওঁলোকে বৰ্তমান মেজি প্ৰজনন কৰিবলৈ ওলাইছে আৰু মোৰ সতীৰ্থক মই সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনালোঁ এনেদৰে বৰ্তমান যি ভোগালীৰ পৰম্পৰা আচলতে অপয় অমংগল নাশ কৰিবৰ বাবে সকলো সমাজৰ পৰা অপয় অমংগল নাশ কৰি সকলোৰে সুখ শান্তি হোৱাকৈ এই মেজিৰ উমে সকলোৰে জীৱনলৈ শান্তি আনক তাৰ কামনাৰে তেওঁলোকে মেজি প্ৰজনন কৰিছে মোৰ সতীৰ্থই দেখুৱাই গৈছে সামগ্ৰিক পৰিৱেশ আৰু ইতিমধ্যে মেজিত অগ্নি এনেদৰে বৰ্তমান মেজিত অগ্নি দিয়া হৈছে আৰু মেজি প্ৰজ্বলন কৰিছে ভোগালী বিহুৰ যি পৰম্পৰা সেই পৰম্পৰা ৰক্ষা কৰি মেজি প্ৰজ্বলন কৰিছে জ্যেষ্ঠসকল আছে তেওঁৰ লগত কথা পাতিম আজি ভোগালী বিহুৰ ভোগালী বিহু আপোনাক পোনপ্ৰথমে ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা আছিলোঁ মোৰ ক'বলগীয়া ইমানেই এই সমাজখন আৰু ৰাইজক দেখি মই বহুত আনন্দ পাইছোঁ আৰু মোৰ জীৱনত মই এনেকুৱা পোৱা নাছিলোঁ গতিকে এই প্ৰথম আমাৰ আবিৰ্ভাৱ হৈছে গতিকে ইয়াত সকলোৱে সমবেত হৈ আমি বৰ আনন্দৰ উৎসৱেৰে সৈতে মেজি পুৰিছোঁ ধন্যবাদ এনেদৰে বৰ্তমান সেই মেজি প্ৰজ্বলন কৰা হৈছে তাৰ লগে লগে মন্ত্ৰ উচ্চাৰণ হৈছে মই জ্যোতি ৰূপা ইয়াতে নাম হে অগ্নিদেৱতা আমাৰ সমাজখনৰ পৰা অসূয়া অপ্ৰীতি যি আজিকালি আমাৰ সমাজত বিভিন্ন ধৰণৰ অপায় অমংগল হৈ আছে সকলো তুমি বিনাশ কৰিবা আৰু আমাক সকলোকে কুশলে ৰাখিবা ধন্যবাদ কৃষ্ণ কৃষ্ণ এয়া আচলতে ভোগালী বিহু পৰম্পৰা ৰক্ষা তেওঁলোকে অগ্নিদেৱতাক সেৱা কৰিলে আশীষ ল'লে আমাৰ কলংকৰীয়া ৰাইজে আমাৰ বহু বছৰ আমি যেতিয়াৰ পৰা দেখি আহিছোঁ এনেদৰে মেজি প্ৰজ্বলন কৰে উৰুকাৰ ৰাতিপুৱা আৰু আমাৰ এক ভেলাঘৰ ইয়াতে নিৰ্মাণ কৰা হয় প্ৰতি বছৰে এইবাৰো তাৰ কোনো ব্যতিক্ৰম হোৱা নাই এইবাৰ অলপ ডাঙৰকৈ আয়োজন কৰিছে আমাৰ যুৱচামে এই অঞ্চলৰ সকলোৱে মিলি আমাৰ খুব সুন্দৰকৈ আমাৰ শ্ৰী শ্ৰী মহামৃত্যুঞ্জয় মন্দিৰৰ আৰ্হিত এটা ভেলাঘৰ সদৃশ তেওঁলোকে তৈয়াৰ কৰিছে আৰু লগতে আমাৰ যিটো পৰম্পৰাগত এক ভেলাঘৰ সেয়াও তৈয়াৰ কৰিছে আৰু সকলোৱে মিলি ইয়াতে লগে ভাগে এমুঠি খাইছে খাই মেলি আমাৰ সুন্দৰকৈ ভোগালী বিহুটো উদযাপন কৰিছে আৰু ইয়াতে তিনিদিনীয়া এক বিস্তৃত কাৰ্যসূচীৰে তেওঁলোকে আমাৰ বিহু ইতিমধ্যে উদযাপন কৰিব অহাকালিৰ পৰা বিভিন্ন অনুষ্ঠান তেওঁলোকে ৰাখিছে মই লগতে আমাৰ সদৌ অসমবাসী ৰাইজক আমাৰ আঞ্চলিক যি ভোগালী বিহু উদযাপন সমিতি তেওঁলোকৰ তৰফৰ পৰা আন্তৰিক শুভকামনা জ্ঞাপন কৰিলোঁ মোৰ সতীৰ্থই দেখুৱাই গৈছে তেওঁলোকৰ মহামৃত্যুঞ্জয় আৰ্হিৰ ভেলাঘৰ সেই ভেলাঘৰ তলিতে তেওঁলোকে ভোগালী মেলা অনুষ্ঠিত কৰিব পাঁচখন গাঁৱৰ ৰাইজে একত্ৰিত হৈ ভোগালী মেলা অনুষ্ঠিত কৰিব আৰু এয়া মোৰ সতীৰ্থই দেখুৱাই গৈছে সুন্দৰকৈ নিৰ্মাণ কৰিছিল মহামৃত্যুঞ্জয় মন্দিৰৰ আৰ্হি ভেলাঘৰ সেই ভেলাঘৰ ভাগ ইয়াত প্ৰতিষ্ঠিত কৰা হৈছে আৰু তাৰ লগে লগে সেই ভোগালী মেলা অনুষ্ঠিত হ'ব আৰু এক উৎসাহপূৰ্ণ পৰিৱেশ দেখিবলৈ পোৱা গৈছে সকলো গাঁৱৰ ৰাইজ ওলাই আহিছে ঢোল পেঁপাৰ মাতত সকলো মুখৰিত হৈ পৰিছে আৰু এনেদৰে বৰ্তমান মিলনপুৰ গাঁৱৰ ৰাইজে আহি গোট খাইছেই বিহু এফাকি মই বাৰু একলি মই বিহু গাই দিছো মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আহিল মেজিৰ জুয়ো জ্বলিল মইনা মেজিৰ জুয়ো জ্বলিল পিঠা পনা বিহু রে ওই ভোগালী তো আহিল মইনা ভোগালী তো আহিল ধন্যবাদ।
ধন্যবাদ এয়া আসলে আজি মিলনপুর গাঁওর রাইজর দিগলদৈ অঞ্চল মিলনপুর গাঁওর রাইজর মই সামগ্রিক পরিচয় দেখালো ভোগালী মেজি পাজনার যে পরম্পরায় পরম্পরা থাকবে এটা এটা ভোগালী জলপান গ্রহণ করব আর ইয়াত ভোগালী মেলা অনুষ্ঠিত করেছে আর এনেদরে বর্তমান মেজি পাজনার যে কার্যক্রম দেখাইছে গাঁও অঞ্চল সকল বর্তমান ওলাই আছে অঞ্চলের আবাল বনিতা পা বৃদ্ধ সকল ওলাই আছে ওলাই আহি এনেদরে যে ভোগালী পরম্পরা রক্ষা করে আনন্দ উল্লাসত সকল আনন্দ উল্লাস করেছে সুন্দর পরিবেশ প্রত্যেকটা সামগ্রিক পরিবেশ দেখা গেছে এনেদরে বর্তমান ভোগালী পরম্পরা রক্ষা করে সকল ওলাই আছে আর ভোগালী আনন্দত মুকলিয়া হওয়া দেখবলে পাওয়া গেছে এই সমাজখন আৰু ৰাইজক দেখি মই বহুত আনন্দ পাইছো আৰু মোৰ জীৱনত মই এনেকুৱা পোৱা নাছিলো গতিকে এই প্ৰথম আমাৰ সুবৰ্ণ আবিৰ্ভাৱ হৈছে সকলোৱে সমবেত হৈ আমি বহুত আনন্দৰ উৎসৱেৰে গতি মেজি ফুৰিছো অগ্নি প্ৰজ্বলিত বন্দে চতুৰ্বেদং মন্ত্ৰ উচ্চাৰণ হৈছে সুবৰ্ণ